রাষ্ট্রীয় ঘাইপথত NHIDCLৰ মৰণ ফান্ড ঘাতকত পরিণত হৈছে রাষ্ট্রীয় ঘাইপথ এতিয়া জমদুত রূপী NHIDCL কর্তৃপক্ষৰ রাষ্ট্রীয় ঘাইপথৰ এই মৰণ ফান্ডে প্ৰাণ কাঢ়িছে প্ৰতিদিনে বিভিন্নজনৰ ঘুনিয়া হৈছে বহুজন কৈ থাকিলেও উৰ নপৰিব এনে অনেক খবৰ অনেক কাহিনী দেৰগাঁও রাষ্ট্রীয় ঘাইপথত পুনৰ বাগৰিল সিলিণ্ডাৰ ভৰ্তি ট্ৰাক সোমবাৰে পুৱা পুনৰ সংঘটিত হয় এই দুৰ্ঘটনা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বাদুলিপাৰৰ দুবৰি ধাবাৰ সন্মুখত দুৰ্ঘটনা গুৱাহাটী দিশৰ পৰা শিৱসাগৰ অভিমুখে গৈ থকা ট্ৰাকখন দুৰ্ঘটনাত পতিত হয় নিয়ন্ত্ৰণ হেৰুৱাই পথৰ মাজতে বাগৰি পৰে চিলিণ্ডাৰ ভৰ্তি ট্ৰাকখন দেৰগাঁও এতিয়া অভিশপ্ত দেৰগাঁৱত এটাৰ পিছত আনটো দুৰ্ঘটনা সংঘটিত হৈছে এই দেৰগাঁৱতেই 3 জানুৱাৰীত সংঘটিত হোৱা শোকাবহ পথ দুৰ্ঘটনাই প্ৰাণ কাঢ়িছিল 12 জনকৈ লোকৰ ঠিক তেনেদৰে শনিবাৰেও এই ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত সেই একেখন দেৰগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথতে 14 চকীয়া আন এখন কয়লা পৰিবাহী ট্ৰাক আবদ্ধ হৈ পৰিছিল অতি বিপদজনকভাৱে আৰু দেওবাৰেও এখন বলেৰো বাহন নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিছিল ৰাষ্ট্ৰীয় ঘাইপথত অৰ্থাৎ এটাৰ পিছত আনটো পথ দুৰ্ঘটনাই জোকাৰিছে দেৰগাঁও NHIDCL কৰ্তৃপক্ষই কোনো ধৰণৰ পথ নিৰ্দেশনা নিদিয়াৰ পৰিপ্ৰেক্ষিতত বিধ্বস্ত হৈ পৰা ৰাষ্ট্ৰীয় ঘাইপথছোৱাত এটাৰ পিছত আনটো দুৰ্ঘটনা সংঘটিত হৈছে অসমৰ ঘাইপথৰ প্ৰতি NHIDCLৰ চূড়ান্ত অনীহাৰ নমুনা ক্ৰমে এতিয়া পোহৰলৈ আহিব ধৰিছে আৰু একে সময়তে ৰাষ্ট্ৰীয় ঘাইপথ বহলীকৰণৰ বাবে কৰিবলগীয়া কামসমূহতো চূড়ান্ত অনীহা কৰি আহিছে NHIDCL কৰ্তৃপক্ষই সময়মতে কোনো এটা অংশতে কাম সম্পূৰ্ণ হোৱা নাই আৰু ইফালে বহু ঠাইত অতি নিম্নমানৰ কাম হোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে বিগত 8 বছৰ ধৰি এনেদৰে সৰ্বসাধাৰণ যাত্ৰীৰ লগত জীৱনৰ সৈতে হেতালি খেলি আহিছে NHIDCL কৰ্তৃপক্ষই 8 বছৰ ধৰি নিৰ্মাণ সম্পূৰ্ণ হৈ নুঠিল মেৰামতিৰ কাম আধৰুৱা হৈ ৰ'ল আজি পৰ্যন্ত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰু এই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেই এতিয়া অভিশাপ হৈ উঠিছে যাত্ৰীসকলৰ বাবে দেৰগাঁও অঞ্চলত কেৱল দেৰগাঁৱেই নহয় ৰাজ্যৰ প্ৰতিটো ৰাষ্ট্ৰীয় ঘাইপথে এতিয়া জমদূতত পৰিণত হৈছে চলিত বৰ্ষৰ আৰম্ভণিতে অৰ্থাৎ 2024 চনৰ এই পহিলা সপ্তাহটোতে কেইবাটাও পথ দুৰ্ঘটনা সংঘটিত হ'ল ৰাজ্যৰ কেইবাটাও প্ৰান্তত 2 জানুৱাৰীত চিপাঝাৰৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা 3 জানুৱাৰীত বালিজানত শোকাবহ পথ দুৰ্ঘটনাত প্ৰাণ গ'ল 12 জনৰ 3 জানুৱাৰীত বৰপেটা ৰোডত 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ডাম্পাৰ দুৰ্ঘটনা 4 জানুৱাৰীত দেৰগাঁৱত LPG বাহন আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষ 6 জানুৱাৰীত গুৱাহাটীত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ডাম্পাৰ দুৰ্ঘটনা 7 জানুৱাৰীত দেৰগাঁৱৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা আৰু সোমবাৰ 8 জানুৱাৰীৰ দিনটোতো দেৰগাঁৱত চিলিণ্ডাৰ ভৰ্তি ট্ৰাক দুৰ্ঘটনাত পতিত হ'ল দেৰগাঁওকে ধৰি ৰাজ্যৰ বিভিন্ন ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত এনে ধাৰাবাহিক দুৰ্ঘটনাক লৈ এতিয়া ৰাইজৰ মাজত আতংক বৃদ্ধি পাইছে NHIDCL কৰ্তৃপক্ষৰ এই মৰণ ফাণ্ডত আৰু কিমানজনে প্ৰাণ হেৰুৱাব লাগিব আৰু কিমানজনে চিৰদিনৰ বাবে ঘুনীয়া হ'ব লাগিব কেতিয়া সম্পূৰ্ণ হ'ব NHIDCL কৰ্তৃপক্ষৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য এয়া 1 কোটি টকীয়া প্ৰশ্নত এতিয়া পৰিণত হৈছে